नारायण श्यामला पीतवस्त्र धारका जगता पालको देवा दिष्टदानवा रखी धुरा ताल माने की ताल सकारा हो जगा सयारा
विश्वधारा गगन सदृश्य मेघवर्णा शुभांगिगा लक्ष्मी कानिता कमल नयन योगी भी ध्यान गयिमा बंदे विष्णु भव भयहरना सर्वलोके गणाथ सर्वलोके गणाथ सर्वलोके गणाथ ভাবিছো আজি আমি সংসাৰৰ কথা প্রভু দেখিছো আজি তব চিন্তিত বদন আছে নেকি প্রভু কিবা দুখৰ কাৰণ প্ৰিয়ে কমলা সুখ অথবা দুখৰ ঊৰ্ধ্বত আমি তুমি এই কথা জানা সকলোতে কিন্তু প্রভু যাৰ অনুগ্ৰহে বৰ্তি আছে ব্ৰহ্মাণ্ড সুন্দৰ তেনেজনৰ শ্ৰীমুখত কিন্তু শব্দ নহয় শোভন মহাপ্ৰভু অগ্নিতাৰ কাৰণ শুনা কমলা আমাৰ এই বাক্য শিৰোগত কৰি দেৱী গংগা প্ৰবাহিত আজি নিকা কৰিব হেতু পাপী তাপী গণক মত্যধামৰ গংগাৰ প্ৰস্থানৰ প্ৰাক মুহূৰ্তত আমি তেওঁক প্ৰতিশ্ৰুতি কৰিছিলোঁ প্ৰধান ত্ৰেতা যুগত শ্ৰীৰাম ৰূপে দশৰথৰ গৃহে লভিন জনম আমি মনুষ্য ৰূপে তেওঁ কাষতে থাকি মানৱীয় লীলা মালাৰ কৰিমি সূচনা অদিন দুষ্টগণক সন্তক কৰিম ৰক্ষণ সেয়েহে আজি মোৰ চিন্তাৰ কাৰণ প্রভু এইয়াতো নহয় প্ৰভু চিন্তাৰ কাৰণ যুগে যুগে নানা ৰূপে নানা লীলা কৰি দুষ্টক দমন আৰু শান্ত কৰিছা উদ্ধাৰ অৱশ্যেই দেৱী নোহেইতো চিন্তাৰ কাৰণ কিন্তু চিন্তাৰ কাৰণ তুমি দেৱী আমি তোমাৰ চিন্তাৰ কাৰণ প্ৰভু তুমি যে ত্যাগি যাবা বৈকুণ্ঠপুৰী ময়ো যাম লগতে তোমাৰ তেতিয়াতো নাথাকে প্ৰভু চিন্তাৰ কাৰণ অৱশ্যে নহয় দেৱী দশৰথৰ গৃহে আমি লভিম জনম তুমিও থাকিবা দেৱী সীতা ৰূপে জনকৰ গৃহে কিন্তু এই অৱতাৰত নিৰ্যাতিতা নিপীড়তা হৈ অশেষ ভুগিবা কষ্ট জগতৰ মংগলৰ হেতু সেয়েহে পুনশ্চ ভাবিছো আমি কৰো নেকি এই সিদ্ধান্ত সলনি বেদে যাৰ নাজানে মহিমা আইটো প্ৰান্ত নাজানে যাৰ মহাযোগীগণে তেনেজনৰ শ্ৰীমুখৰ
কদাপিতো নহয় লংঘন কোৱা সেই সেৱিকাৰ বাবে জগত মংগলৰ বাবে সীতাৰূপে পাম মই যাতনাওকে সিও হ'ব মোৰ বাবে সৌভাগ্যৰ কাৰণ কিয়নো লভিম প্ৰভু কৰুণা তোমাৰ সেইবাবে প্ৰিয়তমা তুমি থাকা আমাৰ হৃদয়ৰ মাজত তেন্তে না আৰু চিন্তাৰ কাৰণ দেৱৰ কিনাৰত এই দিশে আহিব ধৰিছে তেওঁ বা কি নবীন বতৰা আনিছে ভগ্নী সৰস্বতীৰ ভাতৃ তুমি পুত্ৰ বিধাতাৰ সেয়েহে কণ্ঠৰত সৰস্বতী ভগ্নী তোমাৰ স্বাগতম জনাইছো তোমাক বৈকুণ্ঠলৈ আমাৰ উঠা দেৱৰীকি পুষ্টমাৱে বাৰ্তালাপে পাহৰিলা অস্তিত্ব আমাৰ যাৰ এটি কটাক্ষত জগত সৃষ্টি হয় পলয় দুৰ্ঘৰি তেওঁ সদা হৃদিতে আমাৰ কোৱা প্ৰভু শ্ৰীমুখে দিবা নেকি কিবা ইকা ভিত্ত নাৰদ শুনা তেন্তে ব্ৰহ্মপুত্ৰৰ নবীন সংবাদ নব্য অৱতাৰৰ সংনিকট আমাৰ শ্ৰীৰাম ৰূপে দশৰথৰ্গীহে ৰবীন জনম আমি মনুষ্যৰূপে বিদ্যাবান হব লক্ষ্মী জনকৰ গৃহে যেতিয়াই স্মৰিম তোমাক কাৰ্যৰ সিদ্ধিৰ বাবে তেতিয়াই দেখা দিবা প্ৰভুক তোমাৰ নাৰায়ণ নাৰায়ণ আদেশ প্ৰভু মধ্য ধামত দেখা পাম অলতি পলম তেন্তে মোৰ কমলা লিখন হে মাতৃ আই ভগৱতী দুইজনাই খনিকৰ বাবে যুগল মূৰ্তি ধৰি পুনৰবাৰ দিয়া দৰ্শন কাণ ধৰি তেওঁকে বিমোহন ৰূপ সাৰ্থক কৰো নাৰদৰ নয়ন আহা প্ৰিয়ে পূৰ্ণ কৰো সুবাসনা ভক্ত নাৰদৰ ईश्वरी पराम कृष्णो सचितानंद विग्रह रधिर गोविंद सर्वकारना कारना सर्वकारना कारना सर्वकार
কি বিশ্রামৰ বাবে? ভক্তজনৰ মনোৰথ কৰিছা পূৰণ। কিন্তু প্ৰভু আজি আমাৰো আছে এটি ক্ষুদ্ৰ অভিলাষ। কোৱা কোৱা দেৱী, নোহে যদি সাধ্যৰ অতীত তোমাৰ মনোৰথ অৱশ্যে কৰিম পূৰণ। প্ৰভু চাব খোজো আজি তব নাটবৰ বেশ, ললিতৰ পঞ্চম সুৰে হৰিৰ গুণ গাই ত্ৰিভংগ ভংগিমা ধৰি তৃপ্ত কৰা প্ৰাণ মোৰ, হে মোৰ ত্ৰিলোকৰ নাথ। অৱশ্যেই দেৱী ললিতা পঞ্চম সুৰে বিনাশনী বাই গোৱা নাই বহুত দিন নিৰ্গুণ গান। কিন্তু দেৱী নতবৰ বেশিটো অতিকে দুৰ্লভ, নোহে এইটো সম্ভৱ এই মোক
বাঁধন সেয়েহে বলা আমাৰ সমে দৰ্প ৰূপে দুয়ো থাকি বাদৰত কোনেও যেন কৰিব নোৱাৰে বীৰত্ব আমাক সেইবাবে দুয়োজন হ'ব সাৱধান এতিয়া বলা যাওঁ নকৰি পলম আদেশ শিৰোধাৰ্য প্ৰভু করিয়া আহে রাজা আরে রাজা আরে পদ আরে বপু অতি কম্পে আরে কম্পে কিন্তু যতেই নাথাকে সেই শিৱহৰ ধন সেই স্থানন্য কোনেও কৰিব নোৱাৰে পুৰাণ নানা কষ্টেৰে পাৰ্বতী দেৱীয়ে মহাদেৱৰ চলাইছে সংসাৰ ভুগিছে যন্ত্ৰণা যত দৰিদ্ৰ শংকৰে সেয়েহে যাওঁ নানা ভাৱে স্তুতি কৰি দেৱতাক মোক লংকাক স্থায়ী ভাৱে ৰাখো ভক্তি ভাৱে পুষ্পক রথ দুটি মূর যাও মায়ে দীক্ষণে কৈলাসী করে অশেষ কৰুণা তোমাৰ হে মোৰ অনাথৰ নাথ বন্দে শম্ভো মনোহরা বন্দে শম্ভো মনপ্রদা
আহি চমৰ আলয়ে বেশ তেন্তে হেই হক এই খানা বিয়াজি লাগিল লাগিল হিরণ তুয়ো মহাবীর দেখা দেখা সর্বজন যুদ্ধ ভয়ঙ্কর কৃতা তাকিতা হেই হেই তাকিতা তাকিতা ধিনা হেই ধিনা ধিনা হেনি তাকিতা তাকিতা হে লাগি মালা দিল লাগি মালা দিল জয় লাগি লালা দিল লাগি লালা দিল জয় দেব লঙ্কেশ্বর বুলি নগর হনুমান দেখিলেই তহতর তরে কুন্ধস নিকৃষ্ট যুবক হীন ভাব আহে মোর মনলৈ
বাদশা তারা খিলাজি এই অস্তিত্ব কইরা কর প্রভু মুখে ক্ষমা করক প্রভু মুখে ক্ষমা করক না জানি নখুনি করিলে এই ভুল এই অধম বর্বরে ক্ষমাদানে কৃতার্থ করক এই অধমক